से कहा से अलग मन कर বুদ্ধিমান পানী আহিছে ন আজি এক জাক পানী পৰা যে নদীৰ পানী ডঙৰ পানী বাৰীৰ পানী মানে পানীৰ পানী ভৰ্তি হৈ গেল একেবাৰে চাৰিওফালে পাকচাই ফুৰিব অলপ পৰা তাৰপিছত দেখা যাব কি হয় ভালকে বরি গেলি পুরা গেটে একেবারে সব একেবারে দা গরুর খাওয়ার আকাল না হয়ে গেছে একেবারে কামড়ে কামড়ে হ্যাঁ করবো গরুর খায় না হয়ে গেছে মাটি নদীটো নিচিয়ে আৰু উল্টে ঠাণ্ডা হৈ গেল আজি ৰাতিৰ ভিতৰতে মাহ হৈ গেল পুৰা বে বঢ়িয়া বঢ়িয়া মাটিটো নিহা হৈছে ঠাণ্ডা হৈ গেল বঢ়িয়া বঢ়িয়া বান খাই উঠিছে এই নদীত মাছ মাৰা মাছ মাৰি আৰু এইখিনি পুৰা উল্টি ঠাণ্ডা হৈ গেল আজি নদীৰ মাটি না নদীৰ মাটি হলে খুব বালা মাটি বালা মাটি অলপমান পানীৰ ভাপ পালিয়ে ফটাফট একেবাৰে উল্টা খোহা পাল্টা খোহা খহনীয়া ইত্যাদি বহুত কিবা এনে হৈছে জংঘলে জংঘলে ৰাস্তা নদীৰ আৰু ৰাস্তাৰ লগত ভাল হ'ব না ওইখিনি উল্টা খুন্দা হয় ধানখিনি নিব এটা যদি পানী বেছিকে ভৰাই দিয়ে মাটিখিনি নিবই ৰঙা পৰি গৈছে না ঠিকে আছে ঠিকে আছে বঢ়িয়া আহিছে ধান বঢ়িয়া আহিছে বঢ়িয়া আহিছে ধান কি ভাল হব না ভাল আমি সেউজীয়া পথাৰ খন চালো নদীটো চালো চাই দেখাতে পানী চানী কি আছে পথাৰত মেলি দিলাক মেলি দি এতিয়া আমি ঘৰত যাম নমস্কাৰ বন্ধু আপোনাক আমাৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো ভাৰতবৰ্ষৰ এনেকুৱা পাঁচডোখৰ ঠাই যি পাঁচডোখৰ ঠাইত কলা যাদু চলে কলা যাদু আজিও বহু মানুহে বিশ্বাস কৰে আৰু সেই বিশ্বাস কৰি কিছুমান গুপ্ত বেমাৰ হ'লে সেই কলা যাদুৰ ওচৰলৈ গৈ পৰিত্ৰাণ পোৱাৰ কাৰণে তেওঁলোকে মানে কি বস্তু বিচাৰে যে কেনেকৈ পৰিত্ৰাণ পাম সেই কলা যাদুৰ ঠাইকেইডোখৰ আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোককো জনাম আৰু মই জানিছোঁ যিহেতুকে জানিছোঁ আপোনালোকক মই সেই পাঁচডোখৰ ঠাই শ্বেয়াৰ কৰিছোঁ নাম্বাৰ ওৱান কুশভদ্ৰা ৰিভাৰ উৰিষ্যা নাম্বাৰ টু মণিকাৰ্ণিকা ঘাট বাৰাণসী ঘাট নাম্বাৰ থ্ৰী নিমতলা ঘাট কলকাতা নাম্বাৰ ফ'ৰ চুলতান শ্বাহী হায়দৰাবাদ ফাইভ এই পাঁচ নম্বৰ ঠাইডোখৰ আপোনালোকে ভালদৰে জানে সেই পাঁচ নম্বৰ ঠাইডোখৰ আমাৰ অসমৰ আৰু সেই ঠাইডোখৰৰ নাম মায়ং সেইটো আপোনালোকে বহুতেই গৈছে আৰু বহুতেই সেই কলা যাদুৰ বিষয়ে চাইছে কলা যাদুৰ
বস্তুবিলাক চাইছে, চাই আপনালোকে নিশ্চয় কিছু প্রমাণ পাইছে। তো সেই পাঁচডোখৰ ঠাই আছিল ভাৰতবৰ্ষৰ কলা যাদুৰ ঠাই হিচাপে চিহ্নিত। আমাৰ গুগলত সকলো তথ্য আছে, যাই কিনে সকলো তথ্য চাব পাৰিব আৰু পঢ়িব পাৰিব। ব্লেক মেজিক প্লেচ ইন ইণ্ডিয়া। তো বন্ধুসকল, এই নদীৰ পানী বৰ্তমান বাঢ়িবলৈ ধৰিছে। বৰ্তমান অলপ মানে ছডোখ ওলাই আছিল আৰু এতিয়া মানে ধৰি পালে আহি আছে অলপ অলপকৈ, ইমান বাঢ়ে নাজানো। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকে কেনে পালে চাই আমাক জনাব, আৰু এনেকে কিবা ইনফৰ্মেশ্যনৰ বিষয়ে মানে কি জনাবলৈ বিচাৰিম, জানিম, নিজে জানিম। আৰু সেইবাবে এই ইউটিউব প্লেটফৰ্মটো হৈছে শিক্ষাৰ প্লেটফৰ্ম। আমি শিকিব পাৰোঁ, শিকাব পাৰোঁ, যে মানে কি বহুত কিবা এনে ৰং ধেমালি বহুত কিবা এনে কৰিব পাৰোঁ। তো তাৰে বিষয়ে সেনেকে ইউটিউব চেনেল খুলিছিলোঁ আৰু সেইবিলাক আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। বহুতে কমেণ্ট কৰিছে, ভাল লাগিছে, বেয়া লাগিছে, তো এনেকে জনাই থাকিব। আজিৰ এই ভিডিঅ'টো কেনে পালে জনাব, যদি ভাল লাগে লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ মুঠতে পাৰিব, যদি আপুনি আমাৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে। আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু নদীৰ পানী বাঢ়ি আছে, ইতিমধ্যে বাঢ়ি থাকক, যদিহে বেছিকৈ বাঢ়ে পিছত আৰু নতুন এটা ভিডিঅ' বনাম বাৰু। আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিম, আজিলৈ এৰিছোঁ, ধন্যবাদ, বাই বাই।